যেতিয়া মই নতুনকৈ বিয়া হৈছিলোঁ তেতিয়া মোৰ মেখেলা চাদৰযোৰ পিন্ধোতে প্ৰায় 1.5 ঘণ্টাৰ পৰা 2 ঘণ্টা সময় লাগিছিলে আৰু সেই সময়খিনি যাতে আপোনালোকৰ লগত নালাগে আৰু 2 বছৰ মই ৱেইট কৰাৰ পিছতহে এনেধৰণে ধুনীয়াকৈ পাৰ্ফেক্টলি পিন্ধিব পৰা হৈছোঁ আৰু আপোনালোকৰ লগত যাতে এই 2 বছৰ ৰখিবলগীয়া নহয় আৰু সেইবাবে মই আপোনালোকৰ লগত এই ট্ৰিক্সটো শ্বেয়াৰ কৰিম যাতে ধুনীয়াকৈ পাৰ্ফেক্টলি পিন্ধিব পাৰে যোনে যোনে নাজানে মেখেলা চাদৰ পিন্ধিব আৰু যোনে যোনে জানে তেওঁলোকে ভিডিঅ'টো স্কিপ কৰিব পাৰে আৰু এয়া দেখিছে মই ধুনীয়াকৈ প্লেটছবোৰ বনালোঁ প্লেটছ বনোৱাৰ ষ্টাইলটো দেখিলেনে মই কেনেকৈ প্লেটছ বনাইছোঁ মানে মই ফ্ৰণ্টৰ পৰা প্লেটছ বনোৱা নাই মই বেকৰ পৰা প্লেটছ বনাইছোঁ আপোনালোকে এনেধৰণে প্লেটছ বনাব তেতিয়া প্লেটছবোৰ সমান হৈ যায় আৰু আগতে মই প্লেটছ যেতিয়া বনাইছিলোঁ মানে নতুনতে আৰু তেতিয়া মোৰ প্লেটছবোৰ ডাঙৰ সৰু হৈছিল প্ৰায় 3-4 বাৰ 5 বাৰ 6 বাৰলৈকে মানে প্লেটছবোৰ সমান হৈ নাহে মোৰ লাষ্টত বেলেগক ক'বলগীয়া হয় মোক প্লেটছকেইটা বনাই দিয়া আৰু এইফালে মই পেটিকোটটো পিন্ধি ল'লোঁ লগতে ব্লাউজটো পিন্ধি ল'লোঁ আৰু ব্লাউজৰ বেক চাইডটো দিয়া দেখিছেনে বহুত বেছি চিম্পল হয় কিন্তু বহুত বেছি ধুনীয়া হয় আৰু এয়া কাপোৰযোৰৰ মই মেখেলাখন পিন্ধিব লৈছোঁ আৰু মেখেলাখনত মই 3টা কোজ দিছোঁ আপোনালোকৰ যেইটা কোজ আছে সেইকেইটা কোজ দি ল'ব মই 3টা কোজ দিছোঁ ধুনীয়াকৈ এতিয়া কোজকেইটা মিলাই লৈছোঁ মিলাই লৈ পেলাই এতিয়া ধুনীয়াকৈ পেটিকোটত সোমাই ল'ম আৰু দেখিছে আৰু আগতে মই কি কৰিছিলোঁ পিছ চাইডে মই সোমাই লোৱা নাছিলোঁ আৰু এতিয়া মই পিছ চাইডে সোমাই লওঁ পিছ চাইডে সোমাই নল'লে পিছ চাইডৰ পৰা ওলমি যায় ওলমি গ'লে পিছ চাইডটো দীঘল হৈ যায় আৰু ফ্ৰণ্ট চাইডটো মই পিন মৰা নাছিলোঁ পিন নামৰোতে ফ্ৰণ্ট চাইডটো লুজ ওলাই যায় এতিয়া মই ধুনীয়াকৈ এনেকৈ পিন মানে কোচকেইটা কৰাৰ পিছত একেবাৰে পেটিকোটৰ লগত পিন আপ কৰি ল'ম যাতে ধুনীয়াকৈ ফিটিং হৈ থাকে এনেধৰণে পিন আপ আপোনালোকে পিন আপ কৰি ল'ব তেতিয়া ধুনীয়াকৈ ফিটিং হৈ থাকিব কোনো পধ্যে তাৰমানে আপুনি দিনটো পিন্ধি থাকিলেও কাপোৰযোৰ একেবাৰে ধুনীয়া হৈ থাকিব এইফালে মই চাদৰখন লৈ ল'লোঁ এইবাৰ তলফালে পিন মাৰিছে দেখিছে আৰু ফালে ফ্ৰণ্ট ফালে যিটো পিন মাৰিছিলোঁ এইটো ধুনীয়াকৈ ব্লাউজৰ লগত ফিটিং কৰি ল'ম আৰু এইটো বাৰু আপোনালোকে মাৰিব জানিবই যিসকলে চাদৰ মেখেলা পিন্ধিব জানে আৰু দেখিছে এতিয়া মই ফ্ৰণ্টৰ পৰা ধুনীয়াকৈ প্লেটছকেইটা এটা এটাকৈ ধুনীয়াকৈ পিছ চাইডলৈ টানি আছোঁ আৰু এতিয়া পিছফালৰ পৰা এনেকৈ প্ৰতিটো মই টানি আনি আগফালেলৈ লৈছোঁ আৰু দেখিছে এতিয়া মই বনাম কোচ মানে ৰুমাল কোচ দিম আৰু ৰুমাল কোচ দিলেই ভাল লাগে মেখেলা চাদৰত মানে নতুনকৈ বোৱাৰী বা ছোৱালীসকলে আৰু অকণ বয়সস্থ মানুহবিলাকে নৰ্মেল কোচ দিয়ে বাৰু এনেকৈ কিন্তু কোচ দিলে বেছি বেছি মৰম লাগে মেখেলা চাদৰ পিন্ধিলে আৰু এনেকৈ কোচ দিব আপোনালোকে আৰু এনেধৰণে মই কোচ দি লৈছোঁ আৰু দিয়াৰ পিছত ধুনীয়াকৈ সোমাই লৈছোঁ আপোনালোকে এনেধৰণে সোমাই ল'ব আৰু সোমাই লোৱাৰ পিছত ইয়াত মই এটা পিন লৈছোঁ আৰু এতিয়া মই পিনটো মই কেনেকৈ মাৰিম জানেনে এই মেখেলাখনৰ প্ৰথম যে কোচটো 3টা কোচ দিছিলোঁ মই মেখেলাখনৰ তাৰে প্ৰথম কোচটো উঠাই লৈ ধুনীয়াকৈ মই ৰুমাল কোচটো এনেধৰণে পিন মাৰি ল'ম তলেৰে দেখিছে ধুনীয়াকৈ পিন মাৰি লৈছোঁ আৰু প্ৰায় মেখেলা চাদৰ আমাৰ কিন্তু আৰু আছে 2টামান পিন মাৰিবলৈ আপোনালোকক দেখুৱাই আছোঁ একদম পাৰ্ফেক্টলি আৰু এয়া দেখিছে ধুনীয়াকৈ মই কোচকেইটা মিলাই লৈছোঁ এতিয়া মই যাতে মোৰ ছাইডৰ পৰা ওলাই নাযায় সেইবাবে মই এনেধৰণে প্ৰথম প্লেটছ দাঙি লৈ পেলাই এনেকৈ ব্লাউজৰ লগত পিন আপ কৰি লওঁ আপোনালোকে এনেকৈ পিন আপ কৰি ল'ব তেতিয়া ধুনীয়াকৈ আপোনালোক ছাইডৰ পৰা ওলাইও নাযায় আৰু তলফালে দেখিছে এয়া মই এই প্ৰথম প্লেটছটো এনেদৰে উঠাই লৈছোঁ আৰু মেখেলা আৰু মেখেলাৰ লগত ধুনীয়াকৈ পিন আপ কৰি লৈছোঁ মেখেলাৰ পৰাও চাদৰখন উঠি নাযায় এয়া ধুনীয়াকৈ আমাৰ মেখেলা চাদৰটো পিন্ধা হৈ গ'ল আপোনালোকে এনেদৰে পিন্ধি চাব বহুত বেছি ধুনীয়া হ'ব